প্রথমতে আপোনালোকলৈ মোৰ ফালৰ পৰা ৰমজান মাহৰ শুভেচ্ছা থাকিল। আৰু আজি হৈছে ৰমজানৰ দৰোজা। এই দৰোজাও চাগে আল্লাই কৰাত সকলোৰে ভালেই গ'ল, চাগে মোৰ ভালেই গ'ল। আৰু বাকী 20 ৰোজাও যাতে ভালদৰে যাওক আপোনালোকৰ সকলোৰে, সকলোৱে যাতে ৰোজা ধৰিব পাৰে, একো যাতে প্ৰব্লেম নিদিয়ে, সুস্থ ৰাখে সকলোকে, তাৰে দোৱা কৰিছোঁ। আৰু সকলোৱে মোৰ বাবে দোৱা কৰিব। হেল্ল' গাইজ, আসসালামু আলাইকুম, ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সকলোকে মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। আৰু সকলো ভালে আছে চাগে, মোৰ ভালেই। বৰষুণ দি আছে তো চাউণ্ডটো অলপ কম হ'ব পাৰে, চ' তাৰ কাৰণে বেয়া নাপাব। এতিয়া মই বহি আছোঁ, কোৰাণ শ্বৰীফ পঢ়ি লৈ কিনে অলপ বহি আছোঁ। চ' সকলোৱে জানে চাগে আমাৰ মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ ৰমজান মাহ চলি আছে। ভিডিঅ'টো বনাব লাগিছিলে মই ফাৰ্ষ্ট ৰোজা যেতিয়া হৈছিলে আমাৰ, কিন্তু মই টাইম পোৱা নাছিলোঁ, সময় সুবিধা একেবাৰে পোৱা নাছিলোঁ, চ' বনাব পৰা নাছিলোঁ। আৰু আজি বনাই লওঁ। এতিয়া 3 বাজিব হ'ল আৰু ইফতাৰি বনাম। ইফতাৰি কেনেকৈ আয়োজন কৰিম সকলোবোৰ দেখাম ভিডিঅ'টো শেষলৈকে। বনোৱাৰ আগত মানে কাপোৰকেইটামান আছে জাপি লওঁ, যিহেতু আগবেলা ৰ'দ দিছিলে ন, কাপোৰকেইটামান শুকালে আৰু এতিয়া বৰষুণ দি আছে, চ' সেইখিনি জাপি লওঁ পটকৈ। মোৰ কাপোৰ জপা হৈ গ'ল, এয়া আমিয়ে কোৰাণ শ্বৰীফ পঢ়ি আছে, মোৰ পঢ়া হৈ গ'ল, আছিলে আমিয়ে পঢ়িছে এতিয়া। আৰু এতিয়া লৈ লৈছোঁ এইফালে মচুৰ দাইলৰ পকৰি বনাবলৈ। মচুৰ দাইলখিনি তিয়াই পিনি ৰাখি দিছিলোঁ আৰু এতিয়া ওলালোঁ। ওলাই মেলি মিক্সিত গুড়ি কৰিলোঁ, গুড়ি কৰি পিনি এতিয়া বনাবলৈ লৈছোঁ। মিক্সিত গুড়ি কৰোঁতে গোটেই মানে অলপহে গুড়ি কৰিব, নহ'লে বেছি একদম গুড়ি হৈ যায়, তো ভাল নালাগে তেনেকৈ খাই। আৰু এতিয়া বনাবলৈ লৈছোঁ, ভিডিঅ'টো চাই যাব। এতিয়া আপেল আৰু এইফালে আছে আঙুৰ, কল আছে, এইখিনি কাটি লওঁ। সকলোবোৰ মই অলপ অলপকৈ দেখাইছোঁ যাতে আপোনালোকে ব'ৰ হৈ নাযায় ভিডিঅ'টো চাই, সেইকাৰণে অলপ অলপকৈ দেখাইছোঁ আপোনালোকে চাই পিনে যাতে আমনি নাপায়, চ' সেইকাৰণে চব অলপ অলপ দেখাইছোঁ কি কি বনাইছোঁ, ভিডিঅ'টো শেষলৈকে চাই যাব। চ' গাইজ, আপোনালোকক মই একেবাৰে ইফতাৰি কৰি লগ পাইছোঁ, ইফতাৰি কৰা হৈ গ'ল। আৰু বিশেষ একো নাছিলে ইমানকৈ খোৱা নহয়ে, যিহেতু বেছিকৈ যদি খাই লওঁ আকৌ তাৰাবি বহিবলৈ মন নাযায়, চ' ইমানকৈ আয়োজন ইমান নাছিলেই, ইমান মানে বনোৱা নাই। আৰু মই এতিয়া বহি আছোঁ, ভাগৰ লাগিছে, যিহেতু ইফতাৰি কৰাৰ পিছত বহুত ভাগৰ লাগে। চ' ইয়াতে আৰু ইমানে বৰষুণ দিছে এফালে, মানে অলপ আগত বৰষুণ দি গ'ল আৰু কাপোৰ মানে শুকুৱাই নাই, চ' একদম গোটেইফালে লাইন, এফালেও লাইন, পূৰা কাপোৰ ঢালা হৈছে, শুকুৱাই নাই। এতিয়া অলপ ৰেষ্ট লৈ লওঁ। আৰু মই ৰাবি পঢ়াৰ আগত ORSটো খাই লওঁ, তাৰপিছত যাম পঢ়িবলৈ। ভিডিঅ'টো শেষলৈকে চাই যাব। এয়া চেহেৰিতে ভিডিঅ' বনাইছিলোঁ, টোপনি লাগিয়ে আছিলে। এবাৰে মই আপোনালোকক চেহেৰি পাইছোঁ, 2:30 হৈছে আৰু ইফতাৰিৰ পাছত মানে তাৰাবিৰ পাছত আৰু ভিডিঅ' বনাবলৈ নহ'লেই মোৰ। আৰু চেহেৰিতে গেছ শেষ হৈ গৈছিলে আৰু ভিডিঅ'টো অলপ জিলমিল হ'ল, যিহেতু টোপনিত আছিলোঁ ন, চ' ভালকৈ চোৱাই নহ'লে। আৰু এতিয়া গৈছোঁ আগফালে, খোৱা বোৱা হৈ গ'ল, এতিয়া গৈছোঁ আগফালে, একেবাৰে আন্ধাৰ। চক আবা আৰু মানে ভাইটি গৈছে মছজিদলৈ, চ' আগফালে গৈছিলে, একেবাৰে আন্ধাৰ। আজান দিলে যিহেতু ময়ো যাওঁ নামাজ পঢ়ি লওঁ, আৰু নেক্সট ভিডিঅ'টো দিবলৈ অলপ দেৰিও হ'ব পাৰে, চ' তাৰ কাৰণে বেয়া নাপাব। সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আজিলৈ ইমানেই, বাই বাই।